এই মুহূৰ্তত আমাৰ গণমঞ্চৰ যিসকল স্বেচ্ছাসেৱক আছে আমি তেখেতসকলক অনুৰোধ জনাইছোঁ যে যিসকল বিশিষ্ট ব্যক্তিক আমি সম্বৰ্ধনা জনাইছোঁ তেখেতসকলক একোটিকৈ শেৱালি ফুলৰ পুলিৰে আমি এইবিলাক উপহাৰ হিচাপে দিবলৈ বিচাৰিছোঁ। গতিকে আমাৰ দহটাকৈ শেৱালি পুলি তেখেতসকলে যাতে সুকীয়াকৈ ৰাখে তাৰ বাবে অনুৰোধ জনাইছোঁ। ইয়াৰ পিছত আমাৰ মাজত উপস্থিত আছে আমাৰ পানেদোৱা চীনাকালৰ বিশিষ্ট যুৱ ব্যৱসায়ী তথা মৌ পালনৰ সমল ব্যক্তি, স্বনিয়োজনৰ ক্ষেত্ৰত নিবনুৱা যুৱক যুৱতীৰ বাবে আদৰ্শ পাপগামী হাজৰিকা, তেখেতক আমি বোকাহাট গণমঞ্চৰ তৰফৰ পৰা মধুশ্ৰী উপাধি গ্ৰহণ কৰিছোঁ আৰু তেখেতক আমি সন্মান দিবলৈ গৌৰৱ অনুভৱ কৰিছোঁ। আৰু তেখেতক এখন ভূমান কামতে সমৰ্থনা জনাবলৈ আমাৰ সকলোৱে আজি পৰিৱেশ দিৱসৰ এই শুভকামনাত আপোনাক মৰম কৰিবলৈ পাই গৌৰৱবোধ কৰিছোঁ। উচ্চকাৰ্যনৰ বাবে আমি আপোনালৈ আগবঢ়াইছোঁ মধুশ্ৰী উপাধি। আশা কৰিছোঁ আমাৰ এই অনুপ্ৰেৰণাই আপোনাৰ যাত্ৰাবোৰত সামান্য হ'লেও উৎসাহ যোগাব। আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। সভাপতি জিতু শইকীয়া, সম্পাদক হীৰা গগৈ। এই পত্ৰখন প্ৰদান কৰিবৰ কাৰণে মই পানীকা বাইদেউক অনুৰোধ কৰা হয়।